দোস্ত ৱেলকাম বেক টু মাই ইউটিউব চেনেল আশা কৰোঁ আপোনালোকৰ ভালে আৰু মোৰো ভালে তো আজি মানে বিশেষকৈ শিক্ষামন্ত্ৰী এটা ডাঙৰ ঘোষণা কৰিলে তো ফাৰ্ষ্ট অফ অল মই কৈ থওঁ যদি কোনোবাই মোৰ চেনেলটোত নতুনকৈ ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'ব আপোনালোকৰ যদি উপকাৰী বুলি ভাবে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'ব আৰু যিসকলে ভিডিঅ'টো চাই আছে একদম ভিডিঅ'টো শেষলৈ চাব আৰু তাৰ আগতে কওঁ যে বহুতখিনি পষ্টেই ওলাব কেতিয়া ওলাব কি ওলাব সকলোখিনি ভিডিঅ' ক্লিপটো চাওক আপোনালোকে এতিয়াৰ পৰা খালী পদৰ বিজ্ঞাপন দিওঁতে আমি প্ৰস্পেক্টিভলি খালী হ'বলগীয়া পদসমূহৰো আমি বিজ্ঞাপন দিওঁ অৰ্থাৎ 31 মাৰ্চত 2025ত আমাৰ এল পি ইউ পি আৰু ছেকেণ্ডেৰী গোটেইখিনি মিলাই প্ৰায় 8,500 পোষ্ট খালী হৈ যাব 31 মাৰ্চলৈকে গতিকে আমি 31 মাৰ্চলৈকে ৰখি নাথাকি আমি যদি এতিয়াই বিজ্ঞাপন দিওঁ তেতিয়াহ'লে খালী হোৱাৰ লগে লগে সেই সময়ত আমি তেওঁলোকক নিযুক্তি দিব পাৰিম গতিকে সেই বিজ্ঞাপনটো মানে খুব সোনকালে প্ৰকাশ পাব আৰু মই বিজ্ঞাপনটো যেতিয়া প্ৰকাশ পাব সকলোৱে আবেদন কৰিব পাৰিব তাৰ লগতে যিটো আমাৰ ছেকেণ্ডেৰী পৰ্যায়ৰ নিযুক্তি আছিল ছেকেণ্ডেৰী নিযুক্তিটোৰ বিজ্ঞাপনখন প্ৰকাশ হ'ল কিন্তু এম চি চিৰ কাৰণে আমি এপ্লিকেশ্যন লোৱা প্ৰক্ৰিয়াটো আৰম্ভ কৰিব নোৱাৰিলোঁ 2 এদিনৰ ভিতৰত তাৰো অনলাইন আবেদন গ্ৰহণ কৰা প্ৰক্ৰিয়াটো আৰম্ভ এতিয়া আমি এল পি ইউ পিত যিসকল শিক্ষাভিত্তিক শিক্ষক আছিলে সমগ্ৰ শিক্ষাৰ অধীনত যাক আমি এছ এছ এ কণ্ট্ৰেকচুৱেল আৰু ষ্টেট পুল কণ্ট্ৰেকচুৱেল বুলি কওঁ তেওঁলোকৰ চাকৰি নিয়মীয়াকৰণৰ কাৰণে অসম চৰকাৰে এটা প্ৰচেষ্টা আৰম্ভ কৰিছিল কিন্তু সেইসকল শিক্ষকৰ মাজৰে পৰা একাংশই পুনৰ হাইকোৰ্টত তেওঁলোকে গ'ল গতিকে হাইকোৰ্টত এটা চলি আছে এনে পৰিস্থিতিত আমি তেওঁলোকৰ চাকৰিসমূহ নিয়মীয়াকৰণৰ প্ৰক্ৰিয়াটো আইনী জটিলতাৰ কাৰণে পিছুৱাই নাৰাখি আমি এটা স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভ কৰিব বিচাৰিছোঁ এল পি ইউ পিত য'ত অনলি কণ্ট্ৰেকচুৱেল টিচাৰ কৰ্মৰত কণ্ট্ৰেকচুৱেল টিচাৰসকলেহে আবেদন কৰিব পাৰিব বেলেগে আবেদন কৰিব নোৱাৰে তো এই প্ৰক্ৰিয়াটো খুব সোনকালে আৰম্ভ হ'ব একেধৰণে আমাৰ যিসকল হাইস্কুলত এডিশ্যনেল কণ্ট্ৰেকচুৱেল টিচাৰ আছে তেওঁলোকৰ কাৰণেও একেধৰণৰ এটা স্পেচিয়েল ৰিক্ৰুইটমেণ্ট ড্ৰাইভৰ দ্বাৰা তেওঁলোকৰ চাকৰিসমূহ নিয়মীয়া কৰাৰ আমি ব্যৱস্থা কথা বিবেচনা কৰিছোঁ খুব সোনকালে সিদ্ধান্ত গ্ৰহণ হ'ব টিচাৰ ট্ৰেন্সফাৰ পৰ্টেলৰ জৰিয়তে শিক্ষকৰ বদলিকৰণ প্ৰক্ৰিয়া খুব সুন্দৰভাৱে চলি আছে আইনে যিখিনি চৰ্ত বান্ধি দিছে সেই তাৰ ভিতৰত আৰু এতিয়ালৈকে আমি 29,000 শিক্ষকৰ বদলিকৰণ কৰিবৰ কাৰণে সক্ষম হৈছোঁ পৰীক্ষা যিহেতু এটা হ'ব পৰীক্ষাত কি প্ৰশ্ন আহিব চিলেবাছটো আগতে ঘোষণা কৰিব লাগে গতিকে চৰকাৰে ইতিমধ্যে এই চিলেবাছটো ঘোষণা কৰিছে এই চিলেবাছৰ ভিতৰৰ পৰাই প্ৰশ্ন আহিব তাকে লৈ মানে প্ৰাৰ্থীসকলে পৰীক্ষা দিব লাগিব আনন্দৰাম বৰুৱা বঁটা দিয়া হ'ব আৰু